Aru guys, ini kami buat palu dana nih. Kolkata. Aru ini kan pray hat konta wait korar pisot. Ya, malah boarding time aja sih aru. Time ini sih jadi pasta aja. Six 45 aja. Kudu tetapi mana ini aja lagi ya hujan apa lagi hidup sahabat lagi dunia lagi aja. Ando ini aja lagi mana hari buat naik kau Hello bondo kal ki khobor hokol re aru eta notun video hoye ami kotto bagase apnalukok amar channel lo swagatam janaisu aru aji ami 5 tarikhe aji ami jai asu bortoman aji heli asu eta bortoman lokopriya Gopinath Bordoloi antarjatik biman bondorot asu aru aji amar ase flight ase aji nouka 20 ase sotia pray 7ta 15 man hoyse aru mur logote eya mur logor ase riyar logote jai asu aru sei phale mur ma ase আৰু আপোনালোকক ভিডিঅবল দি থাকিম আপোনালোকে ভিডিঅবল কেনেকুৱা পাই কমেন্টত জনাব লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিব না পাহৰিব সো বলক এতিয়া আমি মজাকে ভিডিঅটো আৰম্ভ কৰো জীবনত দুটো তেতিয়াই অকণমান বেছি লাগে যেতিয়া নিজৰ মাতৃ পিতৃ ফেমিলি সকলোকে এৰি যেতিয়া কামৰ সন্ধানত দূৰলৈ গুচি যাব লগা হয় সো এতিয়া আমাৰ এখিনি চেকিং হ'ব সো আমি এতিয়া চেকিংৰ কাৰণে ৰখি আছো আৰু এয়া টিকেট আছে হাতত আৰু ট্ৰলি আছে আৰু এইফালে মা অলপ ইমোশনেল হৈছে আৰু মোৰ এইফালে লগৰজন আছে আৰু বাকী সব আছে আৰু এইফালে বাই আমার চেক করিলে টিকেট মানে কাগজ কোন টিকেট আছিল সেটা চেক করিলে আর ভিতর যায় আছো সো দিয়া আমি এনেকা হেরি ললো টিকেট মানে বোর্ডিং পাস তো লৈ ললো আর বোর্ডিং পাস লওয়ার পিছত এতিয়া 6 নম্বর হেরি আমি যাম আর এতিয়া তো আমার ফার্স্ট হেরি আছে গুয়াহাটি টু কলকাতা 8:35 ত আমার বোর্ডিং স্টার্ট হবো আর তাই যে গুয়াহাটি টু কলকাতার পিছত কলকাতা 7 আওয়ার্স মান রাখিব তার পিছত আমার রাতিপুয়া আকো কলকাতার পড়া আহমেদাবাদ লৈকে আছে আর এই আমার লগত এই লগর আছে আর দুজন লগর আমার আগত আছে সো হিয়তক আমি লগ করিব যায় আছো আর এতিয়া সো এয়া সকলো হৈ গল আমাৰ ইতিয়া আৰু এটা তালাৰ কাৰণে আমি আৰু এটা বেল বেল ই খুলি লৈছে ই বেল পৰ্যন্ত খুলি লৈছে এই কব গলে বেল টেটাৰ কাৰণে মানে আমি হেৰি কৰিব লগা হৈছে আৰু সো এতিয়া আমাৰ বোৰ্ডিং হৈ গল সো এতিয়া আমি ভিতৰত যাম আৰু চেকিং চেকিং সব হৈ গল বোৰ্ডিং পাছ পাই গলো এতিয়া আমি লাইকে ভিতৰত যাম আৰু কব গলে সো বাকীবোৰ আৰু ভিতৰত অলপ দেখাম আৰু এতিয়াতো যিহেতু ফ্লাইট মিটিং কৰিব লাগিব আৰু অলপ পিছত আৰু তাৰপিছত কলকাতাত আমি বাকীখিনি আপোনালোকক দেখাই আছো সো এতিয়া আমি ইয়াতে বোর্ডিংৰ কাৰণে ৰখি আছো আমি সব আমাৰ চেক ইন হৈ গল লাগে সবে সব ৰিপৰ্ট হৈ গল আৰু প্লাস আমি বোর্ডিং পাছ কৰি পাই গলো আৰু এতিয়া মোৰ লগত এইটো আৰু এজন লগৰ আছে এই হয় পাঁচশালৰ পৰা আৰু এইফালে আৰু লগৰ আছে এইফালে আৰু দুজন আছে ইহঁতে দুজন আছে ইহঁতে তো ইহঁতে আপাৰ আসামৰ পৰা আহিছে আৰু তুমি কোন ডিষ্ট্ৰিক্ট আছিলা শিৱসাগৰ আৰু তুমি দুজনে শিৱসাগৰৰ পৰা আহিছে আৰু আৰু মই হয় গুৱাহাটীৰ আৰু ই হয় পাঁচশালৰ আৰু এনে তোমালোকৰ মানে কেনেকুৱা এক্সপিৰিয়েঞ্চটো মানে ধৰা ভয় লাগি আছে বা মানে ধৰা এক্সাইটেড আছা কেনেকুৱা মানে এক্সাইটেড আছে আৰু তুমি এক্সাইটেড মই অলপ এক্সাইটেড আছোঁ অলপ ভয়ো লাগি আছে অলপ মানে হেৰিও আছোঁ ক'ব গ'লে দুখ লাগি আছে এতিয়া ইও আছে তোমাৰ কেনেকুৱা হেৰি এক্সাইটেডে আছে অলপ দুখ লাগি আছে কাৰণ ফাৰ্ষ্ট টাইম আমি ইমান দূৰত মানে ঘৰ এৰি যিহেতু যাব যায় আছোঁ 7 মাহ আৰু বাকীবোৰ দেখাম আৰু ভিডিঅ'ত লাহে লাহে সো এয়া আমার টাইম আছে কলকাতার 9:20 আমার আছে কলকাতা লৈকে আছে ফার্স্ট আর এয়া সবে আমি এটা রেডি হয়ে আছো আর আমি তো বোর্ডিং এর কারণে যাম আর এতিয়া তো লগরটো আর ময়ও আছো রেডি হয়ে লাহে লাহে যাও আর এতিয়া কব গলে তো
এতিয়া আমি লাহেকে এন্ট্রি মারি মার যে আমি লাইনত আছো লাহেকে এতিয়া আৰু ভিতৰত লাহেকে এন্ট্রি মারি মারু নেকি So, dia time is 9:15. Aduh, kami ini isu simple simple mari lalu so. Aduh, so dia flight mode kau di kondu flight mode pura asli dia just dia. Boy mana rati boy mana 85 jam mana kan download kau dia ini juga aduh mana dia tu flight mode lagi boh. Aduh, dia lahir ke aduh dia mal pas minit asal pas minit kami lahir ke pura mari malu Kolkata lagi boleh. Jadi so Kolkata pun mana time lagi boh. Tapi Kolkata lalu baki kini kini boleh. Ya window side kau dah kalau Ini dia, halo. Halo, ada boleh tamu lah, boleh saja. Boleh tamu lah, boleh. Sada kah, boleh. So, amar flight. আমার এতিয়া মানে কলকাতাত নামিবার হল আর তো এতিয়া আপনাদের উপর ছাবো পারে কেন কত ধোয়া উলাই থাকে একদম বোগা বোগা ছাবো পারে আপনাদেরকে মানে একদম ঠান্ডা পুরা হয়ে যায় একদম পুরো এই আর হাবে সিনে ধোয়া পুর বাপরে বাপ সো ইয়া আমি এতিয়া হেরি পাই গলো কলকাতা পাই গলো দিয়া তো আর তারে পিছত এতিয়া আমার রাতি কোয়া 5টা 15 রাতি বা 5টা 15 তো আমার এতিয়া নেক্সট ফ্লাইট আছে আর একদম বেলেগ ঠান্ডা লাগি আছে আর দিয়া বাবা বলে আর কম্বল সম্বল দিয়ে উড়বা মন গেছি আর বাবা গেলে দিয়া আর টাইম হয়েছে এতিয়া 10:30 বাজে নাই 10:30 বাজিব তার পিছত আর তাকে এতিয়া 7 ঘন্টা কি করে 7 ঘন্টা বাপরে বাপ আর ওয়েটিং রুমত তে থাকিব লাগিব আর এয়ারপোর্টত অলপ চলপ হেৰি কৰিব পাৰি পাৰো তথাপিও আৰু 7 ঘন্টা অলপ বেলেগ হেৰি আছে তাৰপিছত তাইকে দেখা পাৰো বাকী কেতিয়া ৰাখিব নেতাজী সুভাষ চন্দ্র বোস ইন্টারন্যাশনাল এয়ারপোর্টত আমি আহি পালো দিয়া আর ইফালে ওয়ে ট্রাডিশনস মিট মডার্ন ইনোভেশন কলকাতা ওয়াহ বেলেগ লিখছি কিন্তু বেলেগ লিখছি কিন্তু আর গাইস এতিয়া আমি কত পালো জানে নে কলকাতা কলকাতাত পালো এতিয়া আমি কব গলে আর এইটো হল এয়ারপোর্ট আগত হেৰিটো যায় আছে নেতাজী সুভাষ চন্দ্র বোস এয়ারপোর্ট হয় এইটো আর ইয়া লগরপুর ইয়াতেও আছে সো আমি এতিয়া 7 ঘন্টা কটাব লাগিব তো তাকে ভাবি আছো এতিয়া 7 ঘন্টা কত কটাও বাহিরতে অলপ যাও আর ভুকু লাগি আছে কিন্তু খাম বলে ভাবিছো আর যেহেতু রাত
ৰাতি হৈছিল, বহুত ভোক লাগি আছিল আমাৰ। চ' আমি সেইকাৰণে মানে খোৱাৰ বাবে মানে এনেকৈ কিবা বিচাৰৰ বাবে আমি ওলাই কৰিলোঁ আৰু। আমি বিচাৰি আছোঁ এতিয়া কি পাম আৰু লাহেকৈ ৰেঞ্জত খাম আৰু সেইটো। আৰু গাইজ এটা বস্তু চাব, এইখিনি মাত্ৰ এইখিনি আইটেমতে ক'ব গ'লে 420 টকা, আমাৰ ইয়াতে ক'ব গ'লে 60 টকাতে সেই হেৰি বিৰিয়ানীটো পাই ন। এটা বিৰিয়ানী ক'ব গ'লে 160 আৰু দুটা ক'ব গ'লে কিমান হ'ব, 340 আৰু এইটো 100, মানে ক'ব গ'লে কমাই লৈছে অলপ। টোটেল অল আইটেম হৈ কিনে 420 টকা, বাপ ৰে বাপ, বেলেগ কিন্তু একদম। আৰু এটা ৰেষ্টুৰেণ্টত গুজোৱা হৈছিল, সেই ৰেষ্টুৰেণ্টতে এটাই 400 ডাইৰেক্ট পলাই আহিছোঁ তাৰে পৰা দৌৰ মাৰি। পিএনআৰ নাম্বাৰটো দি কেনে আমাৰ এইটো হেৰিটো এটা স্কেনৰ হেৰি দিব আৰু ইয়াতে আগত ডিজি যাত্ৰা আছে ক'ব গ'লে। ডিজি যাত্ৰা মই ইনষ্টল কৰা নাই, তো কৈছে তাতে বহুত টাইম লাগিব, তো ইয়াতে জাষ্ট টোকেনটো ওলাই ল'ব দিছে আৰু। আৰু আমি চবে ইয়াতে এনেকৈ টোকনটো ওলাই লৈ আছোঁ আৰু, আৰু মানে পিএনআৰটো মাৰিব লাগে আৰু, তাৰপিছত আমি টোকন ওলাই ল'লোঁ আৰু চবে সেইটো হিচাপত ক'ব গ'লে। ডিজি যাত্ৰা যাৰ আছে তাৰ সুবিধা, আৰু যাৰ নাই সিহঁতে তেনেকৈ টিকন মানে হেৰি পিএনআৰ ওলাই ল'ব পাৰিব। এটা মানে হেৰি হ'ল, কেছ হ'ল, কেছটো মানে এইটো যে এটা হেয়াৰ স্প্ৰে, মানে যোনটো এটা হেয়াৰ স্প্ৰে আছিল, সেই হেয়াৰ স্প্ৰেটো মানে কি হ'ল, এই মানে হেৰি তাতে মানে চেকিঙত মানে সেই হেয়াৰ স্প্ৰেটো ৰাখি ল'লে আৰু ক'ব গ'লে। গুৱাহাটীত কিন্তু ৰখা নাছিল, গুৱাহাটীত আমাক লৈ যাবই দিছিল, কিন্তু ইয়াতে ৰাখি ল'লে। 400 টকামানৰ আছিল প্ৰায়, 400 টকাৰ আছিল, তো সেই 400 টকা গ'ল আৰু একো নাই। কিন্তু সেই হেয়াৰ স্প্ৰেটো এতিয়া সি মজাকৈ ইউজ কৰিব পাৰিব আৰু, নাই কি হেভি মাল এটা পাই গ'ল। অসমত নল'লে কিন্তু, গুৱাহাটীত আমি নাপালোঁ, গুৱাহাটীত কিন্তু বঢ়িয়াকৈ চব আহি গৈছে আমাৰ ইয়াতে হেয়াৰ স্প্ৰেটো ৰাখিলে। তো হেয়াৰ স্প্ৰে নেক্সট টাইম আপোনালোকে আহিলে হেয়াৰ স্প্ৰে কিন্তু লৈ নাহিব দেই, গ'ল নহ'লে হেয়াৰ স্প্ৰে। जरूरी कैसे हुआ, कैसे हुआ ग्लास सूत्रा। আমাৰ আছে 15 নম্বৰ গেটত, চ' এইটো 21, আমি এতিয়া 15 নম্বৰ গেটত যাই আছোঁ। টাইম আছে আমাৰ 5:40 হেৰি আছে, আমি ইয়াতে তাতে বহি অলপ এনে চাৰ্জ টাৰ্জ দিম আৰু, অলপ এনে ৰিফ্ৰেছমেণ্ট অলপ হেৰি হ'ব, চাৰ্জ টাৰ্জ দিম আৰু। ক'ব গ'লে টোপনি ধৰি আছিল কিন্তু ভাঙি গ'ল টোপনিটো ক'ব গ'লে। চ' ইয়াৰ ফ্লাইটবোৰ ৰখি আছে এটা এটাকৈ, মানে এইবোৰ অলপ পিছত উৰাণ ভৰিব আৰু, ৰেষ্টিং টাইম। চ' গাইজ টাইম হৈছে এতিয়া 4:00 বাজে আৰু ঠাণ্ডা লাগি আছে, বহুত ঠাণ্ডা পৰো, মানে হেৰি এচিও আছে প্লাছ মানে ঠাণ্ডা আছে আৰু ক'ব গ'লে। ত' সেইটো কাৰণে জেকেট টাইপৰে এটা এনেকুৱা পিন্ধি লৈছোঁ আৰু, আৰু ইও মানে সি কিন্তু নানিলে, কিন্তু ঠাণ্ডা লাগিছেনে বিচাৰিনে তোমাৰ ক'বা, বহুত ঠাণ্ডা লাগি আছে ইয়াৰো ক'ব গ'লে। আৰু মোৰো এইটো পাতলা ইমান জোচ আছে, কিন্তু জোচ আছে, জোচ আছে, কিন্তু সেই জোচটো আছে, জোচ মেইন আৰু, মানে কেতিয়াবা আমাৰ সেইটো হেৰি লাগি আছে। চ' আমাৰ হেৰি আছে আৰু 5:30 বজাত আছে আৰু, 5:30 নহয় 5:40 আছে, বেছি টাইম নাই আৰু। চ' সেইটো কাৰণে আমি নোসোধোঁ আৰু, তাতে যাই কিনে ডাইৰেক্ট পালে আৰু ডাইৰেক্ট শুম আৰু, এতিয়া সেই টোপনিটো তাতে হেৰি কৰিম, নাই কি বেলেগ ঠাণ্ডা। এয়া টাইমটো আপোনালোকে চাব পাৰে, 4:15 হৈছে আৰু ক'ব গ'লে। আৰু আমি এতিয়া খাই আছোঁ কি আপেল, মানে হেৰি কি কয় আমাৰ মানে আপেল খাই আছোঁ। আপেলটো মানে কি ইয়ে মানে ইয়াৰ তাতে আছিল দুটা, ইয়েও গম নাপায়, আৰু প্লাছ মানে কি হ'ল ইয়াতে মানে হেৰি চেৰি নাপায়, এখন যিহেতু কটাৰ ভিতৰত মানে এইবোৰ কাটা আইটেম যিহেতু এলাউড নাই। চ' আমি কি কৰিছোঁ, এই শাখাটো দেওয়া হৈছে যে এই হাতে এনেকৈ হেৰি কৰি কেনে এইটো হেৰি কৰি দিছোঁ আৰু, টেকনিকটো ইয়াৰ আৰু একদম বেলেগ টেকনিক কিন্তু। আৰু গাইজ ফ্লাইটত গ'লে আপোনালোকে এতিয়া কি কি লৈ নাযাব মই কৈ আছোঁ, সবতছে ফাৰ্ষ্টত মেটেলজাতীয় আইটেম একো লৈ নাযাব, মেটেলজাতীয় আইটেম যেনে স্প্ৰে হওক, পাৰফিউম হওক, আৰু তাৰে পিছত আপোনালোকে নাইফ, তাৰে পিছত বেজি চেজি এইবোৰ, তাৰে পিছত আৰু জুই হলা, লাইটাৰ, গুটখা, চিগাৰেট, বিড়ি এইগিলা লৈ যাব। আৰু এনেকৈ প্ৰায় 7 ঘণ্টা ৱেইট কৰাৰ পিছত এতিয়া আমাৰ বৰ্ডিং টাইম আহি পাইছে আৰু, টাইম হৈছে এতিয়া 5:00 বাজে আৰু ক'ব গ'লে। টোপনি বহুত ধৰি আছে, কোনেও টোপনি আমি মাৰা নাই, তাতেই যাই কিনে আমি লাষ্ট ভাবিছোঁ আৰু তাতে এটা টোপনি মাৰিম আৰু, মানে বেলেগ টোপনি ধৰি আছে আৰু। চ' এতিয়া লাহেকৈ আৰু বৰ্ডিং পাছৰ ফালে আমি এতিয়া বৰ্ডিং আমাৰ ষ্টাৰ্ট হ'ব আৰু এতিয়া লাহে লাহে আৰু। ফ্লাইটত এটাতকৈ বেছি কিউট, এটাতকৈ এটা, এটাতকৈ এটা পূৰা কিউটেই কিউট একদম, এই চাব পাৰে আপোনালোকে, অ' মাই গড, এটাতকৈ এটা বেছি হেৰি আৰু ক'ব গ'লে। আৰু এতিয়া বৰ্ডিং হ'ব হৈছে আৰু আমাৰ লাহেকৈ, এয়া ৰাতিপুৱা হ'লেই আৰু ইয়াতে ক'ব গ'লে, এয়া ফ্লাইটবোৰ হেৰি হৈ আছে আৰু আমিও এয়া ভিউ চাব পাৰে, ৱাও হোৱাট এ ভিউ, বেলেগ ভিউ কিন্তু একদম। আমি এতিয়া লাহেকৈ এণ্ট্ৰি মাৰিম আৰু হেৰিৰ ভিতৰত, এই আমি আগত যাম নেকি, এয়া আমি এণ্ট্ৰি মাৰিলোঁ আৰু এতিয়া লাহেকৈ।
এই আগত হেৰি আছে তাতে এতিয়া হেৰি হ'ব আৰু চেকিং কিবা এটা হ'ব তাৰপিছত আমি লাহেকে এণ্ট্ৰি মাৰি দিম আমার খাওয়ার আইটেমবুর এই কুকিজ হয় এই জুস এটা হয় ভিটামিন ডি বলে লিখা আছে আর এই স্যান্ডউইচ আর এই বাদাম আর এখানে বাদাম এখানে আমার এটা আমার ব্রেকফাস্ট হিসাবে দিছে আর আমি এটা ব্রেকফাস্ট খেতে গড়িলাম বাবা বলে টাইম হয়েছে 6:30 বহুত তো পড়ি গড়িয়েছে আমার বাবা বলে ইগান নিছে নিয়েছে টুকনি লাগি আছে যদিও মানে ভাবিছো তাতেই যায় মারিব অকমান মারিছিল ওই কথা ঠাল পাই গেল আর তাৰপিছত ঠাণ্ডাও মানে ওপৰত যিটো টেম্পাৰেচাৰটো অলপ হেৰি হৈ যায় ঠাণ্ডা বহুত লাগি আছে গাছা বেয়া হৈ গৈছে আৰু এনেকে আমি এতিয়া পাই গ'লোঁ আহমেদাবাদত মানে আহমেদাবাদ এয়াৰপৰ্ট চৰ্দাৰ বল্লভ ভাই এয়াৰপৰ্টত এনেকে আমি পাই গ'লোঁ আৰু মোৰ পিছত এয়া মোৰ পিছত যোনটো ফ্লাইটটো সেইটো আছে এটা মানে ফ্লাইটটো ওচৰৰ পৰা এনেকে চোৱা বহুত ডাঙৰ এটা মানে হেৰি আছিল আৰু ড্ৰিম এটা আছিল আৰু যোনটো আজি মোৰ মানে ফার্স্ট ডে এটা পূরণ হয়েছে আর কব বলে এইটো এতিয়া আমি যাও আর হেটি হিসাবত আৰু যোনটো গুৱাহাটীৰ পৰা যোনটো আমাৰ লাগেজটো আছিল সেই লাগেজটো এতিয়া ইয়াতে আহিব মানে ট্ৰলিবোৰ এতিয়া আহিব আমি ইয়াৰ পৰা লৈ কেনে আৰু এতিয়া আমি এতিয়া যাম হানচালপুৰ যাম এতিয়া মানে ইয়াৰ পৰা আৰু 100 কিলোমিটাৰমান দূৰ আছে চ' কিহত যাম এতিয়া চাওঁ আৰু আমি এতিয়া সেইটো ডিচাইড কৰিছোঁ মোবাইলতে যাওঁ নে হেৰিতে যাওঁ চ' এইটো মোৰ ট্ৰলি মোৰটো আহি গ'ল দিয়া ঐ আহি যা জলদি আৰু তোমাৰটো ক'ত গ'ল আহি আছে আজা আজা জলদি সে ট্ৰলি আজা এ তে উঠ বহি কেনে তালুকে যাওঁ নেকি অ বলা যাওঁ এইটো এটা মোৰ আহিছে তোমাৰটো মোৰ পিছত আছে ইজানি ধৰাচোন আজা মেৰে মাল মেৰে পাছ আজা চ' ইয়াতে প্ৰিপেইড অটো এণ্ড প্ৰিপেইড টুৰিষ্ট এইবোৰ মানে ইয়াতে থাকে আৰু এইটো গুজৰাট টুৰিষ্ট মানে গুজৰাট আমি পালোৱে আৰু প্লাছ মানে কি ইয়াতে হেৰি এইবোৰ থাকে আৰু ইয়াতে ডাইৰেক্ট হেৰি চেৰি বিচাৰিব নালাগে আৰু মানে যোনটো গাড়ী চাড়ী বিচাৰিব নালাগে ইয়াতে বহুতকেইটা 4টামান এনেকুৱা হেৰি আছে তো ইয়াতে আমি এতিয়া অটোত যাম নে হেৰিত যাম এইটো আমি এতিয়া ডিচাইড কৰি আছোঁ আৰু প্ৰাইচটো চাই কেনে চাম আৰু তো ইয়াতে আমি এটা বাৰত কফি বাৰে আৰু শম্ভুজ কফি বাৰ তাতে আমি সোমাইছোঁ কফি মানে কিবা এটা ব্ৰেকফাষ্ট কিবা এটা কৰিম বুলি আৰু তাৰে পিছত আমি লাহেকৈ আৰু হেৰি যাম আৰু 120 কিলোমিটাৰ আৰু ইয়াৰে পৰা আৰু এইফালে যাম আৰু এইটো 120 কিলোমিটাৰ আছে আৰু টোটেল তো এয়া আমাৰ এইফালে যেনেকুৱা টোল গেট থাকে ইয়াতেও এনেকুৱা এই টোল গেট আছে টোল গেটত এটা চাৰ্জ কাটিব এতিয়া আৰু কিমান বেছি দূৰ নাই আৰু অলপে আছে আৰু কিমানমান আহি যাব গম নাপাওঁ 120 কিলোমিটাৰমান টোটেল যাই আছোঁ আৰু একদম চাফা ৰাস্তা চাফা পৰে একদম পূৰা পূৰা চাফা একেবাৰে সিহঁতৰ আৰু আৰু আমাৰ মানে একদম পূৰা একদম সেনেকৈ একদম আৱাজ কৰি থাকে একদম পূৰা স্মুথ চলি আছে আমাৰ আৰু ঠাউ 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 সেনেকৈ আৱাজ কৰি থাকে এইটো কি হয় এছিয়ান টিউবছ প্ৰাইভেট লিমিটেড কোম্পানী হয় আৰু এয়া আপোনালোকে দেখা পাইছে ইমান ডাঙৰ ডাঙৰ গৰু বাপৰে বা বেলেগ ডাঙৰ গৰু কিন্তু একদম এটা এটাৰ পৰা এই মস্ত মস্ত কিং বাপৰে বাপ এনেকুৱা গৰু মানে এবাৰ যদি হেৰি কৰি দিলে জেগাতে চোন তো আমি মানে এতিয়া হেৰি হেৰি ল'ব যাই আছোঁ লজত যাই আছোঁ মানে তাত
So itu hotel Radhe, hotel Radhe kami jadi so, so itu ada hotel Radhe Saudia. Aduh ya hotel Radhe, kami yang itu so, itu ramal lagi sebut. Aduh itu teh dikawat gus ya, tuh dibawa karena kiman price ya tidak hoy. Aduh sudah ada hal ya, third floor itu suami dia. Kalau dia habis ya guru, kita guru saya sih. Bukan tak ada guru kita, tapi itu kan banyak. Jadi kalau dia naik, jangan so itu coba. So itu hall amar room tu are lover board ase ikhale le boriya ke ac dc ase aru are ete ta main moja mal hello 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 aru ikhale boriya ke tv ase are ikhale boriya ke hedi sedi hole aru ekdom moja ke sofa bohi thakbo parim aru are je goddess ni ki ki etuba ete boto ache ate bob hari aku mau pergi ya ru, clean. Hari kami itu ya allah benar ulah jaya suaru, allah korupura bodas sada kita kiri kiri bo. Hari itu ekdom road bapre kene road ekdom ini ya road dah habis ya ru, ikhale jangan tawar pura guru suru pura ibu rasa. Ekdom tikap atar bodar ru, time ya time itu sah pare, time hise sare basta badi pare hise. Aman ikhale om dia ho ho ru ya, tapi pura tikap atar ru ekdom, bauh gorom itu mana. Nohoru ru itu. Nohoru nohoru garlic nan nohoru hoy ada hawa papor aru heri ko doi nisna heri re tu lassi tu lassi boli jakko aru etu hol amar punjabi thali eta ada hawa pias etu hol amar punjabi thali neki itu to itu power sese power bole papor sese holi ar kobo bole ekdom khai khai kene bhuk lagise re ki guys itu apnaloke sabo pare je yate etia leke mane hoyi hoy na amar eta andhar hoy kene kibai jay e 7ta bajibo hoyse eta pray kobo bole 7ta bajibo hoyse e apnaloke time sabo pare etia 6:45 hoyse kintu tothapi mane etia leke e hujor apnaloke hetu sabo pare ki dhuniya lagi ase kintu etia leke mane heri hua nai kobo bole andhar hoy nai etu eta belek notice korisu kintu yate তো ইয়াতে আনন্দ রেস্টুরেন্ট বলে দিনটো আছিল ইয়াতে আমি খাব গৈছিলো খালু আমি পাঞ্জাবী থালি এটা খালু আছে না এখন মই দিও রবা এ মোর আঙ্গ হাতটো খাই নে নি এ মাল্লা কই কুন্ডা মারিলে